নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি আহিছোঁ বামুণ গাঁৱৰ গছপিয়া গাঁৱত এটা পেইণ্টিং কৰিবলৈ। ইয়াত দেখিছে পেইণ্টিঙৰ ফাৰ্ষ্ট প্ৰলেপটো দিছোঁ। পেইণ্টিংটো আপোনালোকে চাওক কেনেকুৱা হয় জনাব। ইয়াত দেখিছে বন্ধু বান্ধৱীসকল, মই আঁকিবলৈ আহিছিলোঁ আজি এখন পাহাৰৰ সৈতে এটা প্ৰাকৃতিক দৃশ্য। মই প্ৰথমতে আকাশখন পেইণ্টিং কৰি ল'লোঁ। আকাশখন অঁকাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে যে এতিয়া মই ব্লেকৰ লগত গ্ৰীণ মিক্স কৰি পেলাই মই গোটেইখন মাৰি লৈছোঁ। তাৰপিছত এতিয়া আপোনালোকে চাই যাওকচোন কেনে হয় জনাব।
কেতিয়া সোমাইছিলে চামগুৰি যাওঁতে? ফাইনেলি মোৰ পেইণ্টিংটো কমপ্লিট হ'ল। সেয়া দেখিছে পেইণ্টিংটো, সেয়া জুৰিয়ে সৈতে পাহাৰ এখন আঁকিলোঁ। কেনে হৈছে জনাব, যদি ভাল লাগিছে চেনেলটো শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, চাই লওকচোন কেনে হৈছে ভালকৈ।